হয় নেকি, তেনেকৈ কথা কৈছে নেকি? পীযূষ হাজৰিকা চাগে ইয়াত আহি মতিভ্ৰম হৈছে। তেওঁলোকে ভাবি আছিলে যে পুৰা টকাৰে মানে গোটেই জনতাক কিনি ল'ব, টকাৰে গোটেই ভোটাৰবিলাকক কিনি ল'ব। ইয়াত আহি থাউৰা সমষ্টিত চাগে অলপ পৰিৱেশটো বেয়া পাইছে তেওঁলোকৰ কাৰণে, সেইকাৰণে তেওঁ চাগে এনেকুৱা ভ্ৰম বকিবলৈ আৰম্ভ কৰিছে। আপুনি এটা কথা কওকচোন, ইলেকশ্যন হৈ যোৱা 4 মাহ হৈছে, মই জিকিছোঁ জেইলৰ পৰা, মই ওলাই আহিছোঁ জেইলৰ পৰা আজি 2 মাহ 6 মাহৰ আগত, 2 মাহ 6 মাহৰ আগত আহি মই কি এতিয়া এইটো ভাবিম নেকি যে মই শিৱসাগৰত ইলেকশ্যন দেখিলোঁ, তিয়কত ইলেকশ্যন খেলিম? তো মানে কেতিয়াকে মানে ইলেকশ্যন হ'ব, ইলেকশ্যন হৈ শেষ হৈছে, তাৰপিছত তেওঁ মোৰ মনৰ ভাৱৰ মোৰ মনৰ ভিতৰৰ কথাটো গম পাই গ'ল, তেওঁ মানে মোৰ ঈশ্বৰ নেকি? তেওঁ মানে ভগৱান ৰামচন্দ্ৰৰ যে ভিতৰৰ কথাটো যে জানে, তেনেকুৱা ধৰণৰ ঈশ্বৰ নেকি তেওঁ? মানে কিছুমান অদ্ভুত কিছুমান কথা কৈ এজন মন্ত্ৰীয়ে নিজৰ সন্মান লাঘৱ কৰাটো উচিত নহয়। আৰু বিজেপিয়ে হয়তো ভাবি আছিলে যে উপনিৰ্বাচন তেওঁলোকৰ জয় হোৱাটো একেবাৰে নিশ্চিত আৰু, তেওঁলোক চাৰ্টিন হৈ আছিলে, কিন্তু ইয়াত আহি তেওঁলোকে অলপ কষ্ট পাইছে, অলপ দিগদাৰ পাইছে। সেইকাৰণে চাগে এনেকুৱা ধৰণৰ মানে এনেকুৱা তৰল কথাৰে, কোনো ইছ্যু নাই যিহেতু ক'বলৈ একোৱে নাই, কাৰণ তেওঁলোকৰ দিনত আপোনালোকে দেখিছে যে আজি গেছ চিলিণ্ডাৰৰ দাম 1000 টকা হৈ গৈছেগৈ, মিঠাতেলৰ দাম 250 টকা হৈছেগৈ। তো এনেকুৱা পৰিস্থিতিত ডিজেলৰ দাম আপুনি দেখিছে 93 ৰুপিজ, পেট্ৰলৰ দাম 102 টকা। তো চাৰিওফালে তেওঁলোকে গোটেই দেশখনক মোটামুটি বৰবাদ কৰি পেলালে বিজেপিয়ে। গতিকে এতিয়া তদ্ভত হেৰুৱাই, মানুহে যেতিয়া বুজি পাইছে তেতিয়া তদ্ভত হেৰুৱাই আজি পীযূষ হাজৰিকাৰ নিচিনা মানুহবিলাকে এনেকুৱা ধৰণৰ ভ্ৰম বকিবলৈ আৰম্ভ কৰিছে। মই ভাবোঁ যে এইটো পীযূষ হাজৰিকাৰ ভ্ৰম, তেওঁ পীযূষ হাজৰিকাই ভয় খাইছে, পীযূষ হাজৰিকাই বোধহয় শংকিত হৈছে, পীযূষ হাজৰিকা বোধহয় ভয়াৰ্ত হৈ এনেকুৱা ধৰণৰ অপপ্ৰচাৰত লিপ্ত হৈছে। তো বহুদিন আছে, ইলেকশ্যনৰ কথাটো কোনেও ভবাই নাই চাগে, তেওঁ চাগে ভবা নাই, ময়ো ভবা নাই, কোনেও ভবা নাই পৃথিৱীৰ, কিন্তু তেওঁ এনেকুৱা ধৰণৰ নন ইছ্যু এটাক ইছ্যু তৈয়াৰ কৰি ইলেকশ্যনৰ বতৰণি পাৰ হ'ব খুজিছে। মই পীযূষ হাজৰিকাক আহ্বান জনাওঁ যে বাস্তৱলৈ ঘূৰি আহক, সঁচা কথা ক'বলৈ আৰম্ভ কৰক। গোটেই জীৱন মিছা কথা ক'লে এইবাৰ বৰ মিছা কথা কৈ জয়ী হোৱাটো বৰ সম্ভৱপৰ নহ'ব, মানে বোধহয় ভীতিগ্ৰস্ত হৈছে, নহ'লেতো মই নাজানো, কাৰণ তেওঁলোকেতো ভাবি আছে যে মাত্ৰ 4 মাহৰ আগত বিজেপি চৰকাৰ আহিছে, এতিয়ানো আৰু বিজেপি হাৰিবনে এনেকুৱা ধৰণে ভাবি আছে। কিন্তু দেখা গৈছে যে অসমৰ চাৰিওফালে সকলোবিলাক উপনিৰ্বাচনৰ ক্ষেত্ৰতে, অসমৰ সকলো ঠাইতে দেখা গৈছে যে বিজেপিৰ প্ৰতি মানুহৰ আস্থাটো একেবাৰে নাইকিয়া হৈ গ'ল, বিজেপিৰ প্ৰতি মানুহৰ অনাস্থা, বিজেপিৰ প্ৰতি মানুহৰ এটা সাংঘাতিক ধৰণৰ অনীহা আৰু সাংঘাতিক ধৰণৰ এটা বিতৃষ্ণাৰ ভাৱ আহিছে বিজেপিৰ প্ৰতি। গতিকে এই বিতৃষ্ণা বা অনীহাৰ ভাৱটো কাৰণেই আজি আমি দেখিছোঁ যে বিজেপি দলৰ নেতাসকলে ভ্ৰম বকিবলৈ আৰম্ভ কৰিছে, আৰু সেইকাৰণে মই ভাবোঁ যে পীযূষ হাজৰিকাই এনেকুৱা ধৰণৰ মিছা কথাৰে আভুৱা পাৰিব খুজিছে।